আছে দেখোন ঘৰত এইখিনিহে ভাত আছে এজনৰ কাৰণেহে হ'ব মই খালেনো বাবাই কি খাব বাবা ডেকা ল'ৰা আধা পেট ভাত খাইনো কেনেকৈ থাকিব ইপিনে আকৌ মোক মাষ্টৰৰ ঘৰত ঠাই চাফা কৰিবলৈ মাতিছে মই তালৈকে যাওঁ তাতে কিবা এটা খাবলৈ পাম চাগে এইখিনি ভাত বাবাই খাব আজি দিনটো যেনে তেনেকৈ চলি দিওঁ মই বাৰু নাখাওঁৱেই বাবা পেটটো ভৰিলে মোৰ পেটটো ভৰা নিচিনাই হ'ব সিনো আধা পেট ভাত খাই কেনেকৈ পঢ়িব পঢ়াত মন বহিব জানো আহোঁতে মই চাউল অলপ লৈ আহিব লাগিব বাবা তোমাৰ পঢ়া শুনাখিনি হ'লে তুমি ভাতখিনি খাই ল'বা মই পাকঘৰতে সেজা কৰি থৈ আহিছোঁ বেঙেনা পিটিকা আছে তুমি খাই ল'বা দেই মোক মাষ্টৰৰ ঘৰলৈ মাতিছে কিবা কাম অলপ আছে বোলে মই মাষ্টৰৰ ঘৰৰ পৰা আহোঁ মা তুমি সোনকালে আহিবা মোৰ ঘৰত অকলে অকলে থাকি একেবাৰে ভাল নালাগে মই সন্ধিয়া হোৱাৰ আগে আগে ঘৰ পামহি তুমি ক'তো নাযাবা দেই ঘৰতে থাকিবা পঢ়া শুনা কৰি থাকিবা কিন্তু পঢ়া শুনাত মন দিবা তুমি ডাঙৰ মানুহ হ'ব লাগিব মা তুমি ভাত খাই গৈছানে তুমি ভাত কেইটামান খাই যোৱা তুমি আকৌ ভাত নাখালে মোৰ মনটোৱে ভাল লাগি নাথাকিব ময়ো নাখাম মই ভাত খাই আহিছোঁ তুমি মোৰ কথা চিন্তা কৰি থাকিব নালাগে পঢ়া শুনাত মন দিয়া মই তোমাক ডাঙৰ মানুহ হোৱাটো চাব বিচাৰোঁ তাৰ বাহিৰে মোক একোৱেই নালাগে আজি 10 বছৰেই হ'ল তোমাৰ দেউতাই আমাক এৰি থৈ যোৱা মই লোকৰ ঘৰত কাম কৰি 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 তোমাক ইমান কষ্ট কৰি পঢ়াইছোঁ ডাঙৰ মানুহ কৰিব বিচাৰোঁ মোক আৰু একোৱেই নালাগে তুমি ডাঙৰ মানুহ হোৱা এতিয়া মই যাওঁ দিয়া বাইদেউ এইপিনে অকণমান দেখা দিয়কচোন অ' মানা কিয় মাতিছিলা কাম কৰি হোৱা নাই নেকি বাইদেউ আপোনাৰ ঘৰৰ বাহিৰটো এবাৰ চাওকচোন পৰিষ্কাৰ হৈছেনে মই সকলোখিনিয়ে সাৰি পুচি দিছোঁ আপুনি এবাৰ চাই লওকচোন এইবোৰ জাবৰ ওলাইছে মই যাওঁতে এই জাবৰবোৰ পেলাই থৈ যাম গোটেই পিছপেনটো মই ধুনীয়াকৈ চাফা কৰি দিছোঁ মই মানে অলপ সোনকালে ঘৰলৈ যাব লাগিব ল'ৰাটো অকলে আছে যে ল'ৰাটো অকলে অকলে ঘৰত থাকি বৰ বেয়া পায় মই সেইকাৰণে সোনকালে কৰি দিলোঁ আৰু যদি কাম নাই বাইদেউ আপুনি কয় যদি মই সোনকালেই যাওঁগৈ হ'ব হ'ব তুমি যাব পাৰিবা মই চব চালোঁ ভালদৰে পৰিষ্কাৰ হৈছে তোমাৰ হাতৰ কাম ভাল কাৰণে মই তোমাক কামলৈ মাতোঁ এই কেই বেগটো ধৰাচোন এই কেই বেগটোতে অলপ খোৱা বস্তু দিছোঁ আৰু এইখিনি পইচাও লোৱা ইয়াতে অলপ খোৱা বস্তু দিছোঁ তুমি ঘৰত গৈ ল'ৰাটোৰ সৈতে ভগাই খাবাগৈ তোমাৰ ল'ৰাটো পঢ়া শুনাত বৰ ভাল গাঁৱৰ মানুহেও তাক বৰ ভাল পায় সকলোৱে মুখে মুখে তাৰ গুণ গাই আহি থকা শুনো ভগৱানে তোমালোকক এদিন নহয় এদিন চকু মেলি চাব দিয়া তুমি তাৰ যত্ন ল'বা এতিয়া তুমি যাব পাৰা আকৌ মাতিলে আহিবা দেই হ'ব বাইদেউ আপুনি কিবা কাম ওলালে মোক খবৰ দিব বাবা তুমি পঢ়ি আছানে ভালেই কৈছা পঢ়া পঢ়া অঁ মা মই পঢ়িয়ে আছোঁ মই অলপ আজি পঢ়িবই লাগিব আজি ৰাতি অলপ দেৰিলৈকে পঢ়িম তুমি সেই মোনাটোত কি আনিছানো বাইদেউ ইয়াতে কিবা খোৱা বস্তু দিছে মই পাকঘৰতে থওঁ তুমি পঢ়ি হ'লে খাবাহি আজি বহুত কষ্ট হৈছে মই কিবা এটা খাই শুইহে দিওঁ আকৌ কাইলৈ কাম আছে সকাম এখন আছে সকামখনত গোটেই বাচনবোৰ মই ধুব লাগিব বাচন ধোৱাকৈ মাতিছে মই আজি অলপ সোনকালে শুই দিওঁ মা তোমাক কথা এটা কোৱাই হোৱা নাই মোৰ কাইলৈ ইণ্টাৰভিউ আছে তুমি যদি পাৰা ভগৱানক প্ৰাৰ্থনা কৰিবাচোন ৰাতিপুৱা চাকি এগছ দিবাগৈ মই যদি ইণ্টাৰভিউত পাছ কৰোঁ আমাৰ ভাল দিন আহিলা আমাৰ তুমি ইমান কষ্ট কৰিব নালাগে তোমাৰ ইণ্টাৰভিউ আছে নেকি কাইলৈ মোক কেলৈ কোৱা নাছিলা মই কাইলৈ ৰাতিপুৱাই ভগৱানক চাকি এগছ দিবগৈ লাগিব মোৰ আশীৰ্বাদ তোমাৰ লগত সদায় আছে শুন তুমি ভালদৰে পঢ়া তুমি কাইলৈ ইণ্টাৰভিউত পাছ কৰিবই লাগিব আমাৰ ইমান দিনৰ কষ্ট সফল হ'বই লাগিব তুমি আৰু কোনো দিন লোকৰ ঘৰত গৈ কাম কৰিব নালাগে মা মই তোমাক বহুত সুখত ৰাখিম আমাৰ কষ্টৰ দিন গ'ল মা সঁচানে বাবা মই কষ্টৰ ফল পাই গ'লোঁ আজি মোৰ বহুত ভাল লাগিছে বাবা মোৰ বহুত আনন্দ লাগিছে মই গোটেই গাঁৱৰ মানুহ কমগৈ মই এতিয়াই গৈ গোটেই গাঁৱৰ মানুহ কৈ থৈ আহিম মোৰ ল'ৰা আজি চাকৰি হ'ল মোৰ গাৰুটোৰ তলতে 300 টকা আছে তুমি লৈ যোৱা তুমি লৈ গৈ মাংস অলপ লৈ আহাগৈ মই আজি তোমাক বহুত ভালদৰে ৰান্ধি খুৱাম মই তোমাক আজি বহুত ধুনীয়াকৈ ৰান্ধি খুৱাম আজি আমি ভালদৰে খাব লাগিব এসাঁজ অঁ মা তুমি আজি অলপ ভালদৰে ৰান্ধিবা বহুত দিন ভালদৰে এসাঁজ খাবই পোৱা নাই আজি ভালদৰে খাম মা তুমি যোৱা মই বজাৰৰ পৰা আহোঁগৈ কি হৈছে ল'ৰাটোৰ ল'ৰাটোৰ আজি কি হৈছে যোৱা সময়ত পাঞ্জাবী পিন্ধি গৈছে মোক খেয়াও কৰি গৈছে কথাটো কি মই ঠিক ধৰিব পৰা নাই মোৰ মনটো বৰ খেলি মেলি লাগিছে নহয় আজি কি হৈছে ল'ৰাটোৰ ইমান দেৰি ঘৰলৈ অহা নাই মোৰ চিন্তাহে হ'বলৈ ধৰিছে কলৈ গৈছে বা কৈ থৈও নগ'ল কৈ থৈ যোৱা হয় অলপ শান্তিত থাকিব পাৰিলোঁ হয় মা অ' মা এবাৰ বাহিৰত আহি যোৱাচোন মই কাক লৈ আহিছোঁ এয়া কি বাবা তুমি আৰু বিয়া কৰাই লৈ আহিছা মই ভাবিছিলোঁৱেই তুমি পাঞ্জাবী পিন্ধি মোক খেয়াকৈ যাওঁতেই মই ভাবিছিলোঁ তুমি এনেকৈ কিবা এটা কৰিবা আগতেইতো মোক ক'ব পাৰা মইতো তোমাক বাধা নিদিলোঁ হয় মোক আগতেই কোৱা হয় মই পৰিয়ালৰ মানুহ দুজনমান গাঁৱৰ মানুহ দুজনমান মাতি অলপ নিয়ম নীতি কৰাই দিলোঁ হয় এতিয়া পৰিয়ালৰ মানুহ কাকোৱেই জনোৱা নগ'ল বাৰু যি হ'ল হ'ল দিয়া মই আৰতিৰ থালিখন লৈ আহোঁ তোমালোকক আৰতি কৰোৱাই মই ঘৰত সোমাম অলপতো নিয়ম নীতি মোক কৰিবলৈ দিয়া হেৰা শুনিছানে তোমাৰ মা যে বহুত লেতেৰা হয় একেবাৰে পৰিষ্কাৰ নহয় তুমি ইমান দিন তোমাৰ মাৰ লগত কেনেকৈ আছিলা হা ইছ ইমান লেতেৰা মাটিতে লেপেটি খাই বহিছে
আৰু সি জুই চাই ভৰ্তি মাছ কাটিছে। মোৰ যে কিমান ঘিণ লাগিছে আৰু অলপ দিনৰ পৰা মই দেখি আহিছোঁ জুই চাই বেঙেনা বিলাহী দি দি পুৰি পুৰি পিটিকি পিটিকি খায়। এইবোৰ যে কি নিয়ম মোকো খাবলৈ দিছে, ইছ মই কেনেবাকৈহে না কৰিছোঁ, মোৰ ইমান যে ঘিণ লাগিছে। ধেক তুমি বুজিয়ে নোপোৱা, বেঙেনা বিলাহী যে জুই চাইত দি পুৰি পিটিকি খাইছে সেইবোৰ খাই বহুত মজা লাগে। আমাৰ গাঁৱৰ বহুত মানুহেই খায়, প্ৰায় সকলোবোৰেই খায় তেনেকৈ। আমিওতো তেনেকৈয়ে খাওঁ, মোৰ বহুত ভাল লাগে সেইবোৰ খায়। আৰু সেই যে তুমি কৈছা ছাই মাটি দি মাছ বাচিছে, মাছত যে এটা বিজল বিজল পানী লাগি থাকে, ছাই মাটি ঘঁহি দিলে সেই বিজলটো নাইকিয়া হৈ যায়। তেতিয়া মাছটো ধুনীয়াকৈ ধৰি কাটিবৰ কাৰণে সহজ হয়, পিছত পানী দি পৰিষ্কাৰকৈ ধুই দিলেই চাফা হৈ যায়। হ'ব হ'ব, তুমি এতিয়া এজন চাকৰিয়াল মানুহ, তুমি আগৰ সেই কাম কৰা বাইজনী পুতেক হৈ থকা নাই নহয়। তুমি ইমান দিনে যি কৰিছা কৰিছা, এতিয়াৰ পৰা তুমি এইবোৰ কৰিব নোৱাৰিবা। মোৰ বহুত ঘিণ লাগে, তোমাৰ ঘৰ খোৱা বোৱা মই একেবাৰে কৰিব নোৱাৰোঁ। তুমি জানানে মোৰ কিমান কষ্ট হৈছে খোৱা বোৱা কৰোঁতে? মোৰ বহুত কষ্ট হৈছে তোমাৰ ঘৰত খোৱা বোৱা কৰিবলৈ। মই এনেকৈ ঘিণ ঘিণকৈ বস্তুবোৰ খালে মোৰ পিছত বেমাৰ হ'ব। মই ইমান লেতেৰা হৈ হ'ব বুলি ভবা নাছিলোঁ নহয় তোমাৰ ঘৰখন। আৰু তোমাৰ মায়ে যে ইমান লেতেৰা কাপোৰ পিন্ধি আহি মোৰ বিচনাত বহেহি, মোৰ একেবাৰে ভাল নালাগে এইবোৰ। মোৰ মা দেউতাৰ আপত্তি থকা স্বত্তেও মই তোমাৰ লগত বিয়া হ'লোঁ। তোমাক ভাল পাইছিলোঁ কাৰণেই মই তোমাৰ লগত আহিলোঁ। এতিয়াহে গম পাইছোঁ তোমাৰ মা যে ইমান লেতেৰা, তুমি যে ইমান লেতেৰা পৰিৱেশত থকা। আগতে জনা হয় তোমাৰ মা কাণ্ডবোৰ, মই তোমালৈ কেতিয়াও নাহিলোঁ হয়। তুমি এনেকৈ কেনেকৈ ক'ব পাৰিলা আমাৰ ইমান দিনৰ ভালপোৱা? তুমি ইমান সহজতে কেনেকৈ কৈ দিব পাৰিলা যে মোৰ মা কান্দ জনা হয় তুমি মোৰলৈ নাহিলা হয়? মই তোমাক সঁচাকৈ বহুত ভাল পাওঁ, তুমি মোক এৰি যোৱাৰ কথা নাভাবিবা, প্লিজ তেনেকৈ একো নক'বা। তুমি কোৱা তুমি কি বিচাৰা, তুমি যি কোৱা মই তাকেই কৰিম। মই মাৰ লগত কথা পাতিম, মোৰ মা বহুত সহজ সৰল মানুহ, তুমি যি কোৱা তাকেই শুনিব, তুমি চিন্তা নকৰিবা। মাই মোৰ কথা একো শুনিব নালাগে, তুমি এটা কাম কৰা, মাক তুমি বৃদ্ধাশ্ৰমত থৈ আহা, তাত মা থাকিলে কথা বতৰা পতা এটা লগো পাব আৰু বহুত আৰামত থাকিব পাৰিব, মাজে মাজে আমাৰ ওচৰলৈ ইয়ালৈ আহিও থাকিব পাৰিব। তুমি তাকেই কৰা, তুমি মাক বৃদ্ধাশ্ৰমত থৈ আহা। মাক যদি বৃদ্ধাশ্ৰমত থৈ আহিলে মা ভালে থাকে তেনেহ'লে মই তাকেই কৰিম, তুমিও ভালে থাকা মাও ভালে থাকক মই তাকেই বিচাৰোঁ। মই আজিয়ে মাৰ লগত কথা পাতিম, আজি ৰাতিলৈ মই কথা পাতি কাইলৈ ৰাতিপুৱাকৈ মই বৃদ্ধাশ্ৰমত মাক থৈ আহিম, তুমি চিন্তা নকৰিবা। মোৰ জীৱনলৈ এনেকুৱা এটা দিন আহিব বুলি মই ভবা নাছিলোঁ। মোৰ নিজৰ ল'ৰা হৈ মই তাৰ কাৰণে কি কি কৰা নাছিলোঁ, কিমান কষ্ট কৰি কৰি তাক মই ইমান ডাঙৰ কৰিলোঁ। আজি সেই বোৱাৰী কথা শুনি মোক বৃদ্ধাশ্ৰমত থৈ অহাৰ কথা কৈছে। ইমান দুখৰ দিন মোৰ জীৱনলৈ আহিছে। মই ইমান দিনে এনেকৈ চলিলোঁ, এনেকৈ খোৱালোঁ তাক, তাৰ একো আপত্তি নহ'ল। এতিয়া বোৱাৰীজনী অহাৰ লগে লগে সেই মোৰ কামবোৰো ফল দেখা হৈছে। মই মোৰ ঘৰখনতে থাকিব নোপোৱা হ'লোঁ, মোক বৃদ্ধাশ্ৰমত থোৱাৰ পৰিকল্পনা কৰিছে। নাই নাই, মই আজি যামগৈ, মই আজি এইখন ঘৰ এৰি যামগৈ। মই মোৰ ল'ৰা বোৱাৰী সংসাৰত অশান্তি কৰিবলৈ কেতিয়াও নাথাকো। সিহঁতৰ সংসাৰখন ভালদৰে চলক, মই দৰকাৰ হৈ ৰাস্তাই ৰাস্তাই গৈ ক'ৰবাত মৰি যাম, তথাপিও মই এইখন ঘৰলৈ নাহোঁ। মই ৰাস্তাই ৰাস্তাই ভিক্ষা গুচি খাম, তথাপিও ইয়ালৈ মই উভতি নাহোঁ। মই আজিয়ে যামগৈ, মই আজিয়ে যামগৈ। বন্তি, মাক ক'তো নাপালোঁ, মই গোটেই গাঁও বিচাৰিলোঁ, গোটেই ৰাস্তাই ৰাস্তাইও গ'লোঁ, সকলোকে সুধিলোঁ, কোনেও দেখা নাই। মা ক'লৈ গ'ল বাৰু? আমাৰ কথাখিনি শুনি নিজে নিজেই গুচি গ'ল যেন পাওঁ, যে বৰ বেয়া কথা হ'ল, মোৰ বৰ বেয়া লাগিছে। ক'লৈ গ'ল ক'বা? বৃদ্ধাশ্ৰমত থৈ অহা হৈও মই অলপ শান্তি পালোঁ হয়, অলপ ভালকৈ আছে বুলি জানিলোঁ হয়, এতিয়া ক'ত আছে ক'লৈ গ'ল একোৱেই গম নাপাওঁ, মই বৰ চিন্তাত পৰিছোঁ। বন্ধুজনী ভালেই হ'ল দিয়া, যাবলৈ দিয়া, আমি বৃদ্ধাশ্ৰমত থৈ অহা খৰচটোও কমিল, এতিয়া আমাৰ দায়িত্বও নাই, যতে যি কৰে কৰক গৈ, তুমি ইমান চিন্তা কৰি নাথাকিবা। এতিয়াৰ পৰা আমাৰ মাজত অশান্তি কৰা কোনোৱেই নাই, আমি দুয়োটাই ধুনীয়াকৈ ঘৰত থাকিব পাৰিম। আহা এতিয়া তুমি কিবা এটা খাই লোৱা, মই খুব ধুনীয়াকৈ বনাইছোঁ ভাত আঞ্জা, আহা খাই লোৱাহি। নাই মোৰ ভোক নাই, মই নাখাওঁ, তুমি খাই লোৱাগৈ। মই চব জানো, তুমি মোৰ হাতৰ বস্তু মই যিমান ভালদৰে যিমান চাফা কৰি বনাই নিদিওঁ, তুমি খাবলৈ বেয়া পোৱা, তোমাৰ মাৰ হাতৰ বস্তুহে ভাল পোৱা। সেই লেতেৰাজনী ইমান লেতেৰা কৰি বনাই, তুমি সেইবোৰহে খাই ভাল পোৱা, সেইবোৰহে টেষ্ট পোৱা মুখত। এতিয়া যোৱা, মা মা কৈ বহি থাকা, মোক একো কৈ নাথাকিবা, মই একো ক'ব লগা নাই, মই ধুনীয়াকৈ থাকিব লাগে খাব লাগে, মই সেইটোৱেই জানো। অঁ মই মাহঁতৰ বস্তুৱেই খাই ভাল পাওঁ, মা সদায় মায়ে হয়, মায়ে মোক কষ্ট নহ'বলৈ কিমান কি কৰিছিল, মায়ে নিজেই কষ্ট কৰিছিল মই কষ্ট নাপাবলৈ, আৰু তুমি তুমি ইচ্ছা কৰি মোক কষ্ট দিয়া, মোৰ জীৱনটো তুমি বিষ কৰি দিলা। সঁচাকৈ মই যদি মাক আৰু এবাৰ ঘূৰাই পাওঁ মই মা ভৰিত ধৰি ক্ষমা খুজিম। এতিয়াতো তুমি সুখত আছা, তুমি মোৰ মাজনীক ঘৰৰ পৰা উলিয়াই দি বেলেগলৈ পঠাই দিলা, এতিয়া আৰু তুমি চব ৰামৰাজ্য কৰি ল'লা, এতিয়া তুমি সুখত আছা, তুমি যেনেকৈ থকা থাকা, মোক তুমি তোমাৰ জেগাত টানি নাথাকিবা, মই যেনেকৈ থাকোঁ তেনেকৈ থাকিবলৈ দিয়া। মোৰ মাজনী ইমান কষ্ট কৰি মোক ডাঙৰ দীঘল কৰিলে, এতিয়া ক'ত আছে গৈ, ক'লৈ গুচি গ'ল মোক এৰি থৈ, মই কিয় তোমাক তেনেকৈ ক'ব লাগে, তেনেকৈ কোৱা শুনি আমাৰ শান্তিটো বিচাৰি মা নিজেই গুচি গ'ল। অহ মাক মই আৰু এবাৰ ঘূৰাই পাব বিচাৰোঁ। বৰ বেয়া কথা হ'ল দেখোন, মোৰ মানুহটো মোৰ পৰা আঁতৰি গ'ল, মই তেওঁৰ মাকক যেনেকৈ নহওক ৰখাব লাগিছিল, এতিয়াও যদি ঘূৰাই পাওঁ যেনেকৈ থাকে থাকক ৰখাব লাগিছিল, মোৰ মানুহটো মোৰ পৰা আঁতৰি গ'ল, মই কেতিয়াও বিচৰা নাছিলোঁ মোৰ মানুহটো মোৰ পৰা আঁতৰি যোৱাটো।
মই মানুহটো চাকৰি টকাকেইটা পাই মই পাহৰিয়ে গৈছিলোঁ। মানুহৰ জীৱনত যে মানুহক দৰকাৰ হয়, মই চাকৰি অহংকাৰ কৰি মানুহজনীক উলিয়াই খেদালোঁ। এতিয়া মোৰ কি হ'ব, মোৰ মানুহটো মোৰ লগৰ পৰা গুচি গ'ল। যিয়ে নহওক, মই মোৰ ফুলৰ ক্ষমা খুজিব লাগিব তেওঁৰ আগত, আৰু তেওঁৰ মাকক বিচাৰি আনিব লাগিব। মই ইমান দিনে কৰা ভুল মই আজি বুজি পালোঁ, মই আজি উপলব্ধি কৰিব পাৰিছোঁ। মই ভুল কৰিছিলোঁ, মই এই ভুলৰ শুধৰণি কৰিব লাগিব। মই নিশ্চয় এই ভুলৰ শুধৰণি কৰিম। মই ভুল কৰিছোঁ, মই শুধৰাব লাগিব।